পুনৰ স্বাগতম। লকডাউনৰ সময়ত তীব্ৰ খাদ্য সংকটত পৰিছে মঠ মন্দিৰত থকা কপিকুল। এনে সময়ছোৱাতে একাংশ হৃদয়বান লোকে কপিকুলৰ মাজত বিলাইছে খাদ্য সামগ্ৰী। কিন্তু এনে কাৰ্যৰ ফলত বান্দৰে হেৰুৱাইছে বন্য স্বভাৱ। সেইবাবে বান্দৰক খাদ্য সামগ্ৰী যোগান ধৰাটো বন্ধ কৰাৰ আহ্বান প্ৰকৃতিপ্ৰেমী যুৱক মনোজ গগৈৰ। বন্যপ্ৰাণীক বনৰীয়া হৈ থাকিবলৈ দিয়ক, বন্যপ্ৰাণীক শ্ৰদ্ধা কৰক, আদৰ বা পুতৌ কৰাৰ প্ৰয়োজন নাই, নহলে হিতে বিপৰীত হোৱাৰ সম্ভাৱনা। ৰাইজলৈ আহ্বান প্ৰকৃতিপ্ৰেমীৰ। লকডাউনৰ ফলত স্তব্ধ জনজীৱন, গৃহবন্দী জনগণ, এই সময়ছোৱাত তীব্ৰ খাদ্য সংকটত পৰিছে মঠ মন্দিৰত থকা কপিকুল। এনে সময়ছোৱাত একাংশ হৃদয়বান লোকে কপিকুলৰ মাজত বিলাইছে খাদ্য সামগ্ৰী। কিন্তু এনে কাৰ্যই তীব্ৰ ভাবুকি মাতিছে কপিকুললৈ। ইয়াৰ ফলত বান্দৰে হেৰুৱাইছে বন্য স্বভাৱ। বান্দৰক খাদ্য সামগ্ৰী যোগান ধৰাটো বন্ধ কৰাৰ আহ্বান প্ৰকৃতিপ্ৰেমী যুৱক মনোজ গগৈ। এতিয়া যে বান্দৰক খাদ্য যোগান ধৰা, গতিকে সেইটো কেতিয়াও কৰিব নালাগে। আচলতে বনৰীয়া জীৱ জন্তুক আমি মানুহে কেতিয়াও খাদ্য সিহঁতক যোগান ধৰিব নালাগে, আৰু কাৰণ সিহঁতৰ যিটো ব্যৱহাৰ সেইটো চেঞ্জ হৈ যায়, সিহঁতৰ বিহেভটো চেঞ্জ হৈ যায়। লাষ্টত এনেকুৱা হ'ব যে সিহঁতি মানুহক নমনা হ'ব, মানুহৰ ঘৰৰ ভিতৰত সোমাব। গতিকে সেইটো কাৰণে আচলতে আমি কেতিয়াও বান্দৰক বা বন্যপ্ৰাণীক কেতিয়াও আমি খাদ্য যোগান ধৰিব নালাগে প্ৰকৃতিক থকা অৱস্থাত, যদি তাক ৰেস্কিউ কৰি বা বেলেগ তেনেকুৱা বেলেগ কথা। যিকোনো কাৰণত বন্যপ্ৰাণীক খাদ্য সামগ্ৰী যোগান ধৰাটো আইনসন্মত নহয়। মঠ মন্দিৰত বান্দৰক খাদ্য সামগ্ৰী যোগান ধৰাত বান্দৰে বন্য স্বভাৱ হেৰুৱাই পেলাইছে। এনে পৰিস্থিতিত বান্দৰে বন্য স্বভাৱ হেৰুৱালে মানুহক আক্ৰমণ কৰিবলৈও ভূক্ষেপ নকৰিব। গতিকে আমি অযথা কিছুমান কাম আমি কৰিব নালাগে, যিটো যে সিহঁতৰ কাৰণেই অপকাৰ হয় আৰু আমাৰ মানুহৰ কাৰণেও অপকাৰ হয়। গতিকে মই এটাই অনুৰোধ জনাম যে ৰাইজক, যাতে কেতিয়াও বন্যপ্ৰাণীক প্ৰকৃতিত থকা অৱস্থাত কেতিয়াও আপোনালোকে খাদ্য যোগান নধৰিব, মানুহে আক্ৰমণ কৰিবলৈ ল'ব, গতিকে কেতিয়াবা গাড়ীৰ ভিতৰৰ পৰা বস্তু টানি লৈ যাব, গতিকে তেনেকুৱা ধৰণৰ, বা মানুহে কেৰি বেগ কেতিয়াবা লৈ থাকে বা তেনেকুৱা কিবা খাদ্য বস্তু বা কিবা কিবি মোনা চোনা লৈ থাকে, সেই লৈ পেলাই সিহঁতি লৰ মাৰে, তেনেকুৱা তেনেকুৱা কিছুমান হয়। সেয়েহে ৰাইজৰ প্ৰতি মনোজ গগৈৰ আহ্বান, বন্যপ্ৰাণীক নিজৰ মতে চলিবলৈ দিয়ক, তেওঁলোকক প্ৰাকৃতিকভাৱে জীয়াই থাকিবলৈ দিয়ক। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। এইখিনি মুহূৰ্তৰ ব্ৰেকিং নিউজ। মহানগৰীৰ হেঙাৰাবাৰীত বুজন পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে। ড্ৰাগছসহ দিছপুৰ আৰক্ষীৰ জালত পৰিল দুই সৰবৰাহকাৰী। দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিপুল দাস আৰু ঋতুৰাজ নেওগক। মহানগৰীৰ বৰবাৰীত ঘৰ দুই সৰবৰাহকাৰীৰ স্কুটিৰে ড্ৰাগছ সৰবৰাহ কৰোঁতেই জালত পৰিল সৰবৰাহকাৰী। AS01Z0616 নম্বৰৰ স্কুটিখনো জব্দ কৰিলে আৰক্ষীয়ে। পুনৰ চলাইছোঁ, মহানগৰীৰ হেঙাৰাবাৰীত বুজন পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে। ড্ৰাগছসহ দিছপুৰ আৰক্ষীৰ জালত পৰিল দুই সৰবৰাহকাৰী। দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিপুল দাস আৰু ঋতুৰাজ নেওগক। মহানগৰীৰ বৰবাৰীত ঘৰ দুই সৰবৰাহকাৰীৰ স্কুটিৰে ড্ৰাগছ সৰবৰাহ কৰোঁতেই জালত পৰিল সৰবৰাহকাৰী। AS01Z0616 নম্বৰৰ স্কুটিখনো জব্দ কৰিছে আৰক্ষীয়ে। এজন আধুনিক টাৰ্জেন বিগত 10 বছৰে গছৰ খুৰুঙত বাস কৰিছে ৰঙাপৰাৰ ফুলবাৰী চাহ বাগিচাৰ পানীপুতাৰ এজন যুৱকে। গছৰ ওপৰত সাজি লোৱা চাংঘৰত থাকি অকলশৰীয়া জীৱন অতিবাহিত কৰা যুৱকজন এতিয়া সকলোৰে বাবে কৌতূহল হৈ পৰিছে। 16 বছৰে গছৰ খুৰুঙত বাস যুৱকৰ। ৰদে বৰষুণে ঘন জংঘলত এইজোপা গছৰ ওপৰতে অতিবাহিত কৰিছে জীৱন। নিজৰ ঘৰ থকাৰ পাছতো কিয় আদি মানৱৰ দৰে আছে এই যুৱকজন? তাত 15 সালৰ উমৰ পৰাই বাস কৰি আছো। আপোনাৰ 15 বছৰ বয়সত আপুনি ইয়ালৈ আহিছে? কিহৰ কাৰণে আহিছে? এইটো মা পিতাই শিৱ পাৰ্বতীয়ে সংসাৰ মা পিতাই এতিয়া এইটো কৰি দিব লাগে,
বলে একটু ফাঁসি দিবলে দেখালে মো কোনো সপোন তো সপোনে আর এনেকাও মাহ ধরব ন আর আমার পাশতে তাই সদায় দেখাই নেদে না তো যুত যে দেখাইছে তেনে বাবা সেবা করে বই আস অসম অরুণাচল সীমান্তর গুইনেজিয়া পাহাড়ের এই প্রকাণ্ড গছজোপার ধুন্দতে আছে যুবকজনের উপাসনাস্থলী রঙাপড়ার ফুলবাড়ী চাহ বাগিচার পানীপুটার এই যুবকজনের নাম চক্রু। দিন হাজিরা করে পাওয়া টাকা কেটারে বিশাল গছজোপার খুরুঙতে থাকা শিব আর পার্বতীর উপাসনাস্থলীত পূজা অর্চনা করে আছে। গুইনেজিয়া পাহাড়ের জাকে জাকে বনরিয়া হাতী আর আন জীব জন্তুবুরর এতিয়া প্রায় চিনাকি চক্রু, কারণ আজিলৈকে কোনো জন্তুয়ে কোনো ধরনের ক্ষতি করা নাই যুবকজনের। কিন্তু কেতিয়ারে পড়া এনেদরে আছে যুবকজন? আট বছর মান বয়সের বয়সের হিসাব মানে আমি কব নিম এটা কি বছর সরকাল আসল তো আট বছর মান বয়স অনুমানটা করছো আমি আট বছর বয়সের ধরল আজি চব্বিশ বছর বয়সলক মানে ইয়াতে স্থান করে ইয়াতে থপনা পাতি ইয়াতে চাকি বতি জ্বলাই আছে। আর আমি দেখাত মানে বহুত দুঃখ কষ্টর মাজে পূজা সেবা করে আজি ইয়াতে জীবন যাপন করে আছে। গছর উপর সাজি লওয়া চাংঘর থাকি অকলশরিয়া জীবন অতিবাহিত করা চক্রু এতিয়া সকলরে বাবে এটা কৌতূহল। রঙাপড়ার ধনেশ্বর কলিতা, নিউজ 18, অসম, নর্থ ইস্ট। কালো বুদ্ধ পূর্ণিমা দেশজুড়ি পালন করা হব 2064 বছরিয়া বুদ্ধ পূর্ণিমা। কিন্তু লকডাউনের প্রতি পূর্ণ সমর্থন জানায় মার্ঘেরিটা বুদ্ধ বিহার সমিতিয়ে বুদ্ধ পূর্ণিমা উৎসব সম্পূর্ণ স্থগিত রাখিছে। নিজের নিজের ঘরতে থাকি সন্ধ্যা এগছি বন্তি জ্বলায় সকলরে মঙ্গল কামনা করে বুদ্ধ পূর্ণিমা পালন করবলে আহ্বান জানাইছে মার্ঘেরিটা বুদ্ধ বিহার সমিতিয়ে। অহা কাইলৈ 2064 বছরিয়া বুদ্ধ পূর্ণিমার উপলক্ষে সকলকে আন্তরিক শুভেচ্ছা জ্ঞাপন করছো। বর্তমান সময়ের পরিস্থিতির উপর লক্ষ্য রাখি লকডাউনের প্রতি পূর্ণ সমর্থন জানাই আমি অহা কাইলৈ বৌদ্ধবিহার সমিতিয়ে সম্পূর্ণরূপে বৌদ্ধ পূর্ণিমা স্থগিত রাখিছো। গতি আপনার সদৌতিলে অনুরোধ জানাইছো সকলে লকডাউনের প্রতি আপনাদের সমর্থন জানাই নিজ নিজের ঘরতে থাকি সন্ধ্যা সকলরে মঙ্গল কামনা করে এগছি বন্তি জ্বলাই আপনাদের বৌদ্ধ পূর্ণিমা ঘরতে পালন করক আর সকলরে মঙ্গল কামনা করবলে অনুরোধ জানাইছো। রাজ্য ক্রমাৎ ভয়াবহ রূপ ধারণ করেছে আফ্রিকান সোয়াইন ফিভারে। কৃষি আর পশুপালন মন্ত্রীর সমষ্টিতে অস্বাভাবিক হারত মৃত্যু হয়েছে গাহরির। ইয়ার মাজতে আফ্রিকান সোয়াইন ফিভারে ভাবুকি আনিছে কাজিরঙার জীব জন্তুলে। কৃষি আর পশুপালন মন্ত্রীর গৃহ সমষ্টিতে গাহরির অস্বাভাবিক মৃত্যু। এসপ্তাহত একেখন ঘরতে মৃত্যু 53টা গাহরির। মাত্র 700 মিটার আঁতরত গাহরির অস্বাভাবিক মৃত্যুয়ে ভাবুকি আনিছে কাজিরঙালৈ। পশুপালন মন্ত্রী অতুল বরার বোকাখাত সমষ্টির এইখান বেলগুড়ি গাঁওর বীরুবরীর গাহরি ফার্ম। এসপ্তাহ আগলৈ 81টা গাহরির গৰাকী আছিল বীরুবরী নামৰ লোকজন। 53টা মরার পাছত এতিয়া মাত্র 28টা গাহরিহে আছেগৈ বীরুর। হুড়া হুড়ে চকু পানি ওলার কাহি কাহি মৃত্যুসজ্জাত ঢলি পড়ছিল গাহরি কেটা। এই লক্ষণ সমূহ চাই গাহরি কেটা আফ্রিকান সোয়াইন ফিভারত আক্রান্ত হওয়া বলে সন্দেহ করেছে স্থানীয় লোকে। গাহরি নাই 40 ঘর মানুষ মরিলে আমার ঘর বাদ দিবলে 40 ঘর মানুষ গাহরি মৃত্যু হল। গাহরি ঘরের প্রতি তিনটা চারিটা এনেকে মরি মরি গে আছে। 53টা মরিলে আর 53টা মরিলে আর কেটামান আছে সেইকিটা এটা দুটামান যাবলে হয়ে আছে এটা কিন্তু দরব পাতি করার কারণে বাঁচি আছে হাতে। কেবল বীরুবরীয়ে নহয় কাজিরঙার গাতে লাগি থাকা অঞ্চলটুত শ শ গাহরির মৃত্যুয়ে ভাবুকি আনিছে রাষ্ট্রীয় উদ্যানখনলৈ। আপনার চকুয়েদি আপনার পানি ওলাই থাকে আর নর্মেল এটা দুটা কাহিছিলে তেনেকে মরি গেল। ম্যাক্সিমাম মোর আপনার দানা চানা করে আপনার 3 লাখ মান টাকা 3 লাখ এভারেস্ট লস হয়েছে। স্যার অতুল কালি মানুষ দুজন আইছিল মানুষ খবর লোলে কৈছে কিবা এটা করে চাম বলে। করোনা আতঙ্কর মাজতে অহা এই অবাঞ্ছিত পরিস্থিতির মোকাবিলার বাবে গহপুরের গাহরি পালক রাজীব বরাই আগ্রহাইছে চারিটা দিহা। মুকলিক গাহরি পালন নকৰিব
কোয়ারেন্টাইন করক পোহনীয়া গাহরি, পরিষ্কার করে রাখক গাহরির গড়াল, গাহরির প্রতিপালন করা সকল সতর্ক হোক। রাজীব বরার দাবি, এই ব্যবস্থা সমূহ পালন করলেই প্রতিহত হব আফ্রিকান সোয়াইন ফিভার। আমি গাহরিখিনিক মানুহৰ পৰা আঁতৰাই ৰাখিব লাগিব, কোৱাৰেণ্টাইন কৰিব লাগিব, আৰু যিসকল গাহৰি পালক বা যিসকল ফাৰ্মৰ ভিতৰত যিসকল মানুহে কাম কৰে সেই মানুহখিনিক আমি যাতে বেলেগ মানুহৰ সংস্পৰ্শলৈ, বেলেগ গাহৰি সংস্পৰ্শলৈ যাবলৈ নিদিয়াকৈ, যদিও কিবাৰ কাৰণে বাহিৰলৈ যদি যায় সেই মানুহখিনিক আমি খুব ধুনীয়াকৈ চাফা কৰি বা কাপোৰখিনি সলাই হাত ভৰি ধুই সেই ধৰণে কাম ফাৰ্মৰ ভিতৰত সোমাবলৈ দিব লাগিব। এই ভাইৰাছটো কিন্তু অসমৰ পৰা ইমান সহজে নাইকিয়া কৰিব পৰাটো সম্ভৱ নহ'ব। কিন্তু কেবল এই ব্যবস্থাতে আশ্বস্ত হব পৰা নাই ৰাজ্যৰ গাহৰি পালকসকল। সকলোৱে আশাৰে বাট চাইছে আফ্ৰিকান সোৱাইন ফিভাৰৰ প্ৰতিষেধকলৈ, লগতে আশা কৰিছে পশুপালন বিভাগৰ পৰা এধানি সহায়ৰ হাত। কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18 অসম, নৰ্থ ইষ্ট। পুনৰ স্বাগতম। এবাৰ সৰু সজেত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যৰ মুঠ 5টা স্থানত কোৱাৰেণ্টাইনৰ ব্যৱস্থা লোৱা হৈছে। নামনিলৈ অহা লোকক ৰখা হ'ব কোকৰাঝাৰত, ইফালে তেজপুৰতো কোৱাৰেণ্টাইন কৰা হ'ব একাংশ লোকক, উজনি অসমৰ লোকক ৰখা হ'ব যোৰহাটত, গুৱাহাটীত কোৱাৰেণ্টাইন হ'ব মধ্য অসমৰ লোক, বৰাকৰ শিলচৰত হ'ব কোৱাৰেণ্টাইন চেণ্টাৰ, ব্যক্তিগতভাৱে হোটেল ল'ব পাৰিব বুলি উল্লেখ কৰিছে যিসকল কোৱাৰেণ্টাইনত থাকিব। অৱশ্যে তেওঁলোকে নিজেই হোটেলৰ যি নিৰিখ আছে সেইখিনি ফুৰিব লাগিব, অৱশ্যে কম খৰচত সেই তেওঁলোক থাকিব পাৰিব হোটেলসমূহত। এতিয়াৰে পৰা ৱাৰ ৰুম হ'ব সৰু সজাই ষ্টেডিয়াম, অস্থায়ীভাৱে সৰু সজাইলৈ স্থানান্তৰ হ'ব NHMৰ কাৰ্যালয়। সৰু সজাইত নতুনকৈ 790খন বিচনা সংযুক্ত হৈছে। 2-3 দিনৰ ভিতৰত অসম পাব বহিৰাজ্যৰ লোকসকল। কাইলৈ অসমত উপস্থিত হ'ব গুজৰাট আৰু ৰাজস্থানৰ পৰা 300 শতাধিক ছাত্ৰ ছাত্ৰী। মানুহখিনিকো কোকৰাঝাৰত আমি টেষ্ট কৰিম, যদি চিম্পটমিক দেখোঁ আমি ৰখিব, আমি তেওঁলোকক ধৰি পেলাই লৈ আহোঁ। যেনেকৈ যোৱাকালি এটা পজিটিভ কেছ আমি পালোঁ, তেনেকৈয়ে আমি ধৰি আনি পেলাই কোৱাৰেণ্টাইনত ৰখাওঁ। গতিকে এতিয়ালৈকে নজৰটো ঠিকে আছে, কিন্তু সংখ্যা বঢ়াৰ লগে লগে পৰিৱেশটো কি হ'ব বুজি পোৱা দিছে। কৰ্মক্ষেত্ৰখন সৰু সজাই ষ্টেডিয়ামলৈকে এতিয়া আমাৰ ৰূপান্তৰ হৈছে। ইমান দিন আমি NHMৰ অফিচৰ পৰা চলিছিলোঁ, এতিয়া গোটেই ব্যৱস্থাটো সৰু সজাই ষ্টেডিয়ামলৈকে হ'ব। কাৰণ অসমৰ বাহিৰৰ পৰা যিমান মানুহ আহিব, কোকৰাঝাৰৰ শ্ৰীৰামপুৰ গেট আৰু বক্সিহাট গেটৰ পৰা পুলিচে সৰু সজাই ষ্টেডিয়ামলৈকে লৈ আহিব। সৰু সজাই ষ্টেডিয়ামত তেওঁলোকক প্ৰাৰম্ভিক চোৱাৰ পিছত যিসকলৰ গাত চিম্পটম আছে বা যিসকল ৰেড জ'নৰ পৰা আহিছে তেওঁলোকক আমি হয় সৰু সজাই ষ্টেডিয়ামত আমি ইয়াতে তেওঁলোকক ৰাখিম, নহ'লে আমি কিছু বাজেট হোটেলৰ ব্যৱস্থা কৰিছোঁ তাতে তেওঁলোক থাকিব। আৰু কোনোবাই যদি চৰকাৰী হোটেলত থাকিব নোখোজে বা চৰকাৰী ব্যৱস্থাত থাকিব নোখোজে, ব্যক্তিগতভাৱেও যাতে হোটেলত থাকিব পাৰে তেনেকুৱা ৰেডিশ্যনলৈকে আমি কম দামত ভাড়া কৰিছোঁ। ভাড়া কিন্তু তেওঁলোকে দিব লাগিব, চৰকাৰে নিদিয়ে। তেওঁলোকে এটা ৰাতিপুৱা ডিনাৰ পাব, ৰাতিপুৱা ব্ৰেকফাষ্ট পাব, আবেলি লাঞ্চ পাব, গধূলি ডিনাৰ পাব, কিন্তু গোটেই কনচেশ্যন মূল্যত আমি যিহেতু গভৰ্ণমেণ্টে মাজত সোমাই ঠিক কৰি দিছোঁ। তাৰপিছত তেওঁলোকৰ চেম্পল আমি ল'ম অহাৰ লগে লগে। যিসকলৰ নিগেটিভ ওলাব তেওঁলোকক আমি হোম কোৱাৰেণ্টাইনলৈকে পঠাই দিম, আৰু যাৰ পজিটিভ ওলাব তেওঁক লগে লগে আমি ইয়াৰ পৰা হস্পিটেললৈকে লৈ যাম। আমি প্ৰায় 2000 চৰকাৰী একমডেশ্যন ৰেডি কৰিছোঁ, তাৰে সৰু সজাই 790টা, আৰু নিজাকৈ টকা দি থাকিব পৰা আৰু 1000 ৰুম আমি ৰেডি কৰিছোঁ। ইয়াৰ লগে লগে অহা পৰহিৰ পৰা আমি চেষ্টা কৰিছোঁ যে এনেকুৱা এটা কেম্প এটা কোকৰাঝাৰত আৰম্ভ হ'ব। নামনি অসমৰ জিলাৰ মানুহ তাতে ৰখি যাব, মধ্য অসম গুৱাহাটীত আহিব, উজনিৰ কাৰণেও যোৰহাটত এনেকুৱা এটা আমি ব্যৱস্থা কৰি আছোঁ, আৰু বৰাক ভেলীৰ কাৰণে শিলচৰ, উত্তৰ অসমৰ কাৰণে তেজপুৰত। হোম কোৱাৰেণ্টাইন যেতিয়া যাবগৈ গাঁৱত, তেওঁলোকৰ 2 হাতত আমি এইখিনি জেগাত ষ্টাম্প লগাওঁ। আগতে আমি দেখিছোঁ ইয়াত ষ্টাম্প লগালে দীঘল হাতৰ চাৰ্ট পিন্ধি দিয়ে,
গতিকে এতিয়া আমি ইয়াত এটা ষ্টাম্প লগাম, ইয়াত এটা ষ্টাম্প লগাম। ডিচিসকলক আমি লগে লগে জনাই দিম যে আপোনালোকৰ ইয়াৰ পৰা ইমান মানুহ ওলাই গৈছে হোম কোৱাৰেণ্টাইনৰ কাৰণে। তাৰ লগে লগে আমি অলপ ৰাইজকো যাতে হোম কোৱাৰেণ্টাইন কোনেও নাভাঙে তাৰ বাবে ৰাইজকো জড়িত কৰাৰ কিছু প্ৰচেষ্টা আমি চলাই আছোঁ। অহাকালি মোৰ প্ৰেছ কনফাৰেন্সত এই বিষয়ে আমি দীঘলীয়াকৈ ক'ম, কাৰণ আজি দিনটোও আমি আলোচনাৰ বাবে আমাক সময় লাগিব। আমি আলাপ আলোচনা কৰি আছোঁ যে কেনেকৈ ৰাইজৰ লোককো আমি ৰাইজক জড়িত কৰিব পাৰোঁ যাতে হোম কোৱাৰেণ্টাইনটো সম্পূৰ্ণভাৱে মানি লৈ নিশ্চিত হয়। কাৰণ নহ'লে কাম কৰি থকা মানুহক বাদ দিওঁ, ছাত্ৰ, তীৰ্থযাত্ৰী আৰু বিভিন্ন সময়ত এটেণ্ডেঞ্চ পেচেণ্টৰ লগত যোৱা এনেকুৱা ধৰণেই প্ৰায় 100,000 লোক অসমত আহিব, নিজৰ গাড়ী লৈ আহিব, আন ধৰণে আহিব। গতিকে এইখিনি যদি আমি ৰাখিব পাৰোঁ তেতিয়াহে অসমখনত স্বাভাৱিক অৱস্থা থাকিব। কিন্তু 100,000 লোকৰ যদি 500 যদি ইয়াত কিবা জীৱাণু কঢ়িয়াই লৈ আহে তেতিয়াহ'লেতো ৰাখিব পৰা নাযাব, কাৰণ 500ৰ প্ৰায় 5,000, 5,000ৰ প্ৰায় 10,000 হ'ব। আজি আমি গুজৰাটৰ পৰা 104জনৰ ষ্টুডেণ্ট টীম এটা আহি আছে, অহাকালি আহি পাব। ৰাজস্থানৰ মেয়ৰ ইউনিভাৰ্চিটিৰ পৰা 40জনৰ ষ্টুডেণ্টৰ গ্ৰুপ এটা আহি আছে, অহাকালি আহি পাব। চ' অহাকালি প্ৰায় 200 ষ্টুডেণ্ট গ্ৰুপ হিচাপে আহিব। আৰু আমি আৰু এটা সৰু শিক্ষা বিভাগৰ পৰা এটা কণ্ট্ৰল ৰুমো কৰিম যাতে ষ্টুডেণ্টসকলক অহা বাছৰ ব্যৱস্থা এইখিনিৰ কাৰণে আমি অলপ সহায় কৰোঁ। কৰোনা আক্ৰান্তৰ মাজতেই ৰাজ্যত বাধ্যতামূলক হ'ব মাস্ক পৰিধান কৰাটো। মাস্ক নিপিন্ধা লোকে ভৰিব লাগিব 500 টকাকৈ জৰিমনা। অতি শীঘ্ৰেই ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিব নতুন আইন। তৃতীয় পৰ্যায়ৰ লকডাউনৰ সময়ছোৱাত দেখা গৈছে বহু লোক ওলাই আহিছে ঘৰৰ বাহিৰলৈ। চৰকাৰে ৰাজহুৱা স্থানত সকলো লোককে মাস্ক পৰিধান কৰিবলৈ নিৰ্দেশ দিছিল যদিও বহু লোকে এতিয়াও কিন্তু ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰা নাই, যাৰ বাবে এতিয়া ৰাজ্য চৰকাৰে তেনে লোকক জৰিমনা বিহাৰ বাবে সাজু হৈছে। ৰাজহুৱা স্থানত মাস্ক নিপিন্ধাকৈ ঘূৰি ফুৰা মানুহক জৰিমনা দিবলৈ প্ৰণয়ন কৰিব নতুন আইন। এই কথা ঘোষণা কৰে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাই। ডিষ্টেন্স মেইনটেইন কৰিব লাগিব, হাতখন ধুব লাগিব, মাস্ক পিন্ধিব লাগিব। আজিৰ পৰাতো আপোনালোকে দেখা পাব আমাৰ ডিপাৰ্টমেণ্টে হয়তো এনেকুৱা আইনো উলিয়াব যে উইদাউট মাস্ক 500 টকা ফাইন হ'ব। গতিকে দেহটোৱে গভৰ্ণমেণ্ট ইজ ট্ৰাইং, মানুহে নিজেও কৰিব লাগিব, মানুহে নকৰিলেতো কেনেকৈ হ'ব। কোভিড-19ৰ এই সময়ছোৱাত ৰাজ্যজুৰি ব্লাড বেংকসমূহত নাটনি হৈছে তেজৰ, যাৰ বাবে কনিষ্ঠ চিকিৎসকসকলে আৰম্ভ কৰিছে নিজৰ মাজতেই ৰক্তদান কাৰ্যসূচী। এইখিনি সময়ত সকলোকে তেজৰ কাৰণে অলপ কিছু সমস্যা হৈছিলে, যিহেতু লকডাউন আছিলে সাধাৰণতে যিখিনি মানুহে স্বইচ্ছাৰে ৰক্তদান কৰে তেওঁলোকে আহিব পৰা নাছিলে। কিন্তু যোৱা এসপ্তাহত কেইবাটাও গুৱাহাটীৰ বা গুৱাহাটীৰ আশে পাশে অঞ্চলত ব্লাড ডনেশ্যন কেম্প হ'ল বা অসমৰ অন্যান্য প্ৰান্ততো হৈছে। আমি বহুত দিনৰ পৰাই ভাবি আছিলোঁ এনেকুৱা এটা আমি শিপিৰ ইয়াত কৰিম বুলি, আৰু যিহেতু এতিয়া যোনটো কৰোণা ভাইৰাছ কোভিড-19ৰ কাৰণে আমাৰ বহুত ব্লাড ক্ৰাইচিছ হৈছে ব্লাড বেংকত, সেইকাৰণে আমি এইটো পদক্ষেপ ল'লোঁ। লগতে আমাৰ যোনটো ৱৰ্ল্ড থেলিচিমিয়া ডে সেইটো 8 তাৰিখে আছে, 8 মে' প্ৰত্যেক বছৰে হয় সেইটো। চ' থেলিচিমিয়া এটা এনেকুৱা বেমাৰ য'ত ব্লাডৰ বহুত জৰুৰী, ব্লাড বহুত জৰুৰী হয়, সেইকাৰণে আমি এইবাৰ থেলিচিমিয়া ডে মিলাই আৰু যিহেতু কোভিড ক্ৰাইচিছ আছিলে আমি এইটো পদক্ষেপ উঠাইছোঁ। আমাৰ বহুতখিনি ডিপাৰ্টমেণ্ট ৱাইজ 4-5 জনকে প্ৰত্যেক ডিপাৰ্টমেণ্টৰ পৰা আহি পেলাই আমাৰ ব্লাড ইয়াতে দিছে। আনহাতে ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাই সামাজিক ব্যৱধান বৰ্তাই ৰাখিবলৈ সকলোকে আহ্বান জনায়। ঋত্বিক কৌশিকৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। কুমুদক বিচাৰি বঙাইগাঁৱত স্বাস্থ্য বিভাগৰ হাহাকাৰ লাগিছে। কুমুদক বিচাৰি গাঁৱে গাঁৱে ঘূৰি ফুৰিছে স্বাস্থ্য বিভাগৰ দল, কিন্তু কোনেই কুমুদ? কিয় এনেদৰে স্বাস্থ্য বিভাগে কুমুদক বিচাৰি চলাইছে অভিযান? চাওঁ আহক। কুমুদক বিচাৰি বঙাইগাঁৱত স্বাস্থ্য বিভাগৰ হাহাকাৰ। বঙাইগাঁৱত কুমুদক বিচাৰি হাইৰাণ স্বাস্থ্য বিভাগ, এজনক বিচাৰি গৈ 4-5 জনকৈ কুমুদক ইতিমধ্যে স্বাস্থ্য পৰীক্ষা কৰিলে বঙাইগাঁও স্বাস্থ্য বিভাগে। গাঁৱে গাঁৱে ঘূৰি ফুৰিছে স্বাস্থ্য বিভাগৰ দল, কুমুদ নামৰ লোকৰ সন্ধান পালেই তুলি নিছে চিকিৎসালয়।
সম্পন্ন কৰিছে কোভিড-19ৰ পৰীক্ষা। এতিয়ালৈকে 4-5 জন কুমুদক ধৰি নিছে স্বাস্থ্য বিভাগে। কুমুদ নামৰ যিমান মানুহ আছে এই অঞ্চলত, যিমান কুমুদ আছে সবকে লৈ গৈ আছে বুলি কৈছে, জানিবলৈ দিয়ে আৰু বেলেগ একো জানিবলৈ নিদিয়ে। তাৰপিছত মোক লৈ যায়, লৈ গৈ টেষ্টো কৰে, টেষ্টো কৰাৰ পিছত আহিব দিয়ে। বয়সৰ বাছ বিচাৰ নাই, 28 কিংবা 40 যিয়েই নহওক, মুঠতে কুমুদক লাগে স্বাস্থ্য বিভাগক। কুমুদৰ সন্ধানত ঘূৰি ফুৰা স্বাস্থ্য বিভাগক লৈ আতংকিত সকলো সন্ত্ৰস্ত হৈ পৰিছে কুমুদ নামৰ প্ৰতিজন লোক। কি নাম তাক বোলে গণ্ডগোল হৈছে, যাকে তাকে কুমুদ ঠুমুদ উঠাই আছে আৰু, যাকে বাটত পায় অকে নাই কুমুদ, মুঠতে কুমুদ নামটো নিয়েই যায়। ককাই কয় 28 বছৰৰ ল'ৰাটোক বিচৰিয়াই, কিন্তু আমাৰতো ল'ৰাটো 28 বছৰ হোৱাই নাই। কিন্তু কেৱল কুমুদৰ সন্ধানত কিয় ব্যস্ত হৈছে বঙাইগাঁৱৰ স্বাস্থ্য বিভাগ? বঙাইগাঁও চিকিৎসালয়ত কুমুদে আহিছিলে স্বাস্থ্য পৰীক্ষা কৰাৰ কাৰণে। স্বাস্থ্য পৰীক্ষা সম্পূৰ্ণ কৰি ঘৰলৈ গুচি যায় কুমুদে। কিন্তু পৰৱৰ্তী সময়ত বঙাইগাঁও জিলাত কৰোণা সংক্ৰমণ হোৱাৰ পিছত কুমুদৰ স্বাস্থ্য পৰীক্ষা জৰুৰী হৈ পৰে, যাৰ কাৰণে সম্প্ৰতি কুমুদক বিচাৰি হাইৰাণ বঙাইগাঁও স্বাস্থ্য বিভাগ। আৰু এতিয়ালৈকে 5 গৰাকীকৈ কুমুদৰ স্বাস্থ্য পৰীক্ষা সম্পূৰ্ণ কৰিলে স্বাস্থ্য বিভাগে। হয়, ঘটনাৰ গুৰি কৰবাত। কৰোণা অসম সোমোৱাৰ কিছুদিন পূৰ্বে জ্বৰ কাহত আক্ৰান্ত কোনোবা এজন আহিছিল বঙাইগাঁও চিকিৎসালয়লৈ। চিকিৎসালয়ৰ নথি পত্ৰত উল্লেখ থকা সেইজন কুমুদক বিচাৰিয়েই এতিয়া হাহাকাৰ লাগিছে স্বাস্থ্য বিভাগত। কিন্তু বিচাৰি ফুৰা কুমুদৰ সন্ধান পাইছে নে নাই সেই বিষয়ে এতিয়াও নিশ্চিত হ'ব পৰা নাই খোদ স্বাস্থ্য বিভাগৰ লোক। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, News 18, অসম, নৰ্থ ইষ্ট। আৰু এয়া আছিল আজিৰ প্ৰাইম টাইম 18। নমস্কাৰ।